থাকি। গুৰু নানক দেৱজী 550তম জন্ম উৎসৱ অসম ভিত্তিত আমি পালন কৰিছোঁ আৰু আমাৰ এই উৎসৱত বিভিন্ন সম্প্ৰদায় জনগোষ্ঠীৰ লোকে আমাৰ শোভাযাত্ৰা নৱকীৰ্তনত অংশগ্ৰহণ কৰিছে। আমি আমাৰ উদযাপন সমিতিৰ ফালৰ পৰা তেখেতসকললৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিলোঁ। হয় হয়, পাঞ্জাবৰ পৰা আমাৰ আপোনাৰ ৰাগী জেঠা আহিছে, দৰবাৰ চাহেবৰ ৰাগী জেঠা ভাই বিক্ৰমজিৎ সিংজী, আৰু আমাৰ যি কলা প্ৰদৰ্শন কৰি আছে আমাৰ তৰোৱালৰ যিটো ধৰ্মীয় আমাৰ নীতি নিয়মত, সেইটো হ'ল আমাৰ লক্ষ্মীপুৰ গুৰুদ্বাৰৰ ছটাৰ জেনেৰেল সিঙৰ দল। এইটো আপোনাৰ লক্ষ্মীপুৰৰ ছটাৰ জেনেৰেল সিঙৰ দল বিহাৰ। হয় হয়, এই প্ৰথমবাৰৰ বাবে আমি লংকাত অনুষ্ঠিত কৰিছোঁ। আশা ৰাখিছোঁ আগলৈও যাতে আমি এনেধৰণে অনুষ্ঠিত কৰিব পাৰোঁ। আজি মই ইয়াত অংশগ্ৰহণ কৰিব পাৰি মোৰ নিজকে বৰ ভাগ্যৱান বুলি মনে হৈছে, অনুভৱ কৰিছোঁ। ইমান ধুনীয়া এটা ধৰ্মীয় শোভাযাত্ৰা, বাৰবৰণীয়া গুৰুজীৰ 550 বছৰ উপলক্ষে বাৰবৰণীয়া যিটো নগৰ কীৰ্তন শোভাযাত্ৰা ওলাইছে, ইয়াত মই উপস্থিত হৈ মই নিজকে ভাগ্যৱান বুলি ভাবিছোঁ আৰু বৰ ভাল লাগিছে। আৰু আশা ৰাখিছোঁ ভগৱানে এনেকুৱাই সকলোৰে মাজত সৎবুদ্ধি সৎ জ্ঞান দিয়ক, সবে যাতে মিলি জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলোৱে মিলি আমি একা এটা ঠাইতে একেলগে সুন্দৰ এটা পৰিৱেশ সৃষ্টি কৰিব পাৰোঁ, তাৰ কাৰণে কামনা কৰিছোঁ।